বাঙ্গালুরুলৈ কাম বিচাৰি গৈছিল দেৰগাঁৱৰ দুই বন্ধু, পিছে ৰেলৰ পৰাই নিৰুদ্দেশ হ'ল এজন। সন্ধানহীন অজিত গোৱালাক বিচাৰি হাহাকাৰ পৰিয়ালৰ। দেৰগাঁও আৰক্ষীয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ। দেৰগাঁৱৰ জোৰবাৰীত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। বাঙ্গালুৰুলৈ কাম বিচাৰি গৈ ৰেলৰ পৰাই নিৰুদ্দেশ হৈছে অজিত গোৱালা নামৰ যুৱক। পৰিয়ালৰ অভিযোগ অনুসৰি যোৱা 7 জুনত অজিত গোৱালা তেওঁৰ বন্ধু মুনমুন বৰঠাকুৰৰ সৈতে গৈছিল বাঙ্গালুৰুলৈ। ৰেলত গৈ থকা অৱস্থাত 9 জুনলৈকে পৰিয়ালৰ সৈতে যোগাযোগত থকা অজিতৰ ফোন হঠাৎ বন্ধ হৈ যায়। তাৰ পিছৰ পৰাই কোনো সন্ধান নাই অজিত গোৱালাৰ। কিন্তু দেৰগাঁৱলৈ ঘূৰি আহে অজিতৰ বন্ধু মুনমুন। অজিতৰ পৰিয়ালে মুনমুনক অজিতৰ খবৰ সোধাত কোনো সুদুত্তৰ নাপায়, কাষ চাপে দেৰগাঁও আৰক্ষীৰ। কিন্তু দেৰগাঁও আৰক্ষীৰ পৰা সঁহাৰি নোপোৱাৰ অভিযোগ অজিত গোৱালাৰ। পৰিয়ালটোৰ সন্দেহ বন্ধু মুনমুন বৰঠাকুৰ জড়িত হৈ আছে অজিত গোৱালাৰ সন্ধানহীনতাৰ আঁৰত। মোৰ ভাইটি 7 তাৰিখে ওলাই গৈছে ঘৰৰ পৰা, 6:30 বজাত গৈছে। মোক কৈছে, মই সুধিলো যে তই কত আছ, হ্যাঁ বাই বোলে, মই বোলে হেৰি আমি বোলে ট্ৰেইনত উঠিলো বোলে অজিত গোৱালা, হ্যাঁ অজিত গোৱালা মোক ফোন কৰিলে, বাই বোলে মই বোলে বেংগালোৰত যাবলৈ ওলাইছো। তেতিয়া মই কলো তই কাৰ লগত ওলাইছগে যাবলে, কৈছে মই মুনমুন বৰঠাকুৰৰ লগত ওলাইছো যাবলে, হ্যাঁ মই কৈছো গৈছ, হয় সি মানুহটো ইমান ভাল নহয়, মই তথাপি কলো। তাৰপিছত কৈছে নহয় বোলে হেৰি নহয়, মানুহজন মোৰ লগত ভাল নহয় বোলে, ঘৰৰ ওচৰৰ মানুহ, সেইটো কাৰণে মই গৈছো। গৈছো মই কেলে ঘৰ ওচৰ ভাঙি আছে, মই ঘৰ ওচৰ বনাম বুলিহে ওলাই গৈছো কাম বিচাৰি, হ্যাঁ। তাৰপিছত মোৰ পৰাও কেইটকামান পইচা ধাৰলৈ লৈ গৈছে, মোৰ মাহী পৰাও ধাৰলৈ লৈ গৈছে, ভাড়া চাৰা আহি যোগাযোগ কৰি লৈ গৈছে। আৰু যোনজন হেৰি গৈছে, এইটো কি বৰঠাকুৰে গৈছে, মুনমুন বৰঠাকুৰে গৈছে, তাৰপিছত 1 টকা পইচা নাইকিয়া, হ্যাঁ সি লৈ গৈছে, হয় মোৰ ভাইটিয়ে লৈ গৈছে বুলি কোৱা মতে শুনিছো পুলিচৰ মতে, পিছে দুয়োজন একেলগে গৈছে, একেলগে গৈছে। পিছে পইচা থকা মানুহজনে ঘূৰি অহা নাই, পইচা নথকা মানুহজন কেনেকে ঘূৰি আহিলে? 3 দিনলৈকে যোগাযোগ আছে, 9 তাৰিখলৈকে যোগাযোগ আছে। তাৰপিছত 9 তাৰিখৰ পিছত 2 বজাত মোবাইল চুইচ অফ, দেওবাৰ পৰা তাৰ মোবাইল চুইচ অফ, আজিলৈকে তাৰ লগত যোগাযোগ হোৱা নাই। আৰু এই মুনমুন বৰঠাকুৰৰ ফোন লাগে, ফোনটো সি ৰিচিভ নকৰে, আমাৰ লগত একো যোগাযোগ কৰা নাই। আমি ফোন কৰিলে আমাক কোনোটা দম দিয়ে, সি কয় বোলে ট্ৰেইনত কাজিয়া হৈছিলে, হ্যাঁ ট্ৰেইনত কাজিয়া হ'লে সিয়ে জানিব কাজিয়াটো কেনেকে হৈছে, আমিতো ঘৰত আছো ন, সি সেনেকে কয়। তাৰপিছত এবাৰ কয় কি, আমি বোলে দুটাই বোলে হোটেলত নামিছিলো খাবলে, সি বোলে কেনিবা চাহ খাবলৈ যাম বুলি ক'লে, তাৰপৰা বোলে হেৰাই থাকিলে, আজি 13 দিন হৈ গ'লগে, মোৰ ভাইটি একো খা খবৰ পোৱা নাইকিয়া। থানাত মই লেজাৰো দিলো, লিখি মেলি দিলো, সেইদিনাখনে দিছোগে, মোৰ শাহু বুঢ়ীও দিছে, ময়ো দিছো, হ্যাঁ তথাপি ছাৰ হেতি একো কৰিব পৰা নাইকিয়া, মানুহটোক উঠাই আনিব লাগে। পুলিচে কয় বোলে মানুহটোৱে বোলে ভুল বকি আছে বোলে, কেনেকে আনিম বোলে, হ্যাঁ ভুল বকিলেও আনিব লাগিব, উচিত উচিত। আৰু আজি মোৰ পইচা পাতি নাই, মোৰ ঘৰ ভঙা ভঙা চিঙা আছে, পইচা পাতি নাই, সেইকাৰণে কি পুলিচে আমাৰ কি নুশুনিব নেকি আমাৰ কথা? আমি কিবা ব্যৱস্থা কৰিবলৈ ছাৰহঁতৰ হাতত গৈছো যে ছাৰ সিহঁতি কিবা এটা কৰি দিব বুলিহে গৈছো, আমি সহায় পাম বুলি দুখীয়া মানুহ। এতিয়া পুলিচক সিহঁতি টকা দিছে চাগে মোৰ মতে, সেইকাৰণে সিহঁতক উঠাই অনা নাই, হ্যাঁ নহ'লে কেলে উঠাই নানিব, আজি কিবা এটা কেছতো আনিবই লাগিব উঠাই। সেইদিনাখন কাগজ এখন লিখাব লাগিছো, মই পঢ়া শুনা নহয়, পঢ়িব নাজানো, দৰখাস্ত এখন লিখাব গৈছো, তাত গৈছো মাথা মাৰি ফুৰিছো, লিখি দিয়কচোন ছাৰ বুলি জানে, কৈছে বোলে আমি নোৱাৰো লিখিবলৈ বোলে, তুমি বোলে বাহিৰত লিখাই না, হ্যাঁ বাহিৰত ঈদৰ দিনা বন্ধ আছে, কোনে লিখি দিব মোক, হ্যাঁ। তাৰপিছত উপায় নাপায় এজন কৈ মানুহ আছিলে নাজানো, দাদাক ভৰি হাত ধৰিছো, মোক যেনে তেনে লিখি দিয়ক, তেতিয়া সেই মানুহজনে লিখি দিছেগে। আমাৰ সন্দেহ আছে মুনমুন বৰঠাকুৰে নিছে, যাতে সিয়ে কিবা এটা কৰিছে বুলি আমাৰ সন্দেহ আছে, কেলে সি ফোন কৰি জনোৱা নাইকিয়া, যদি তাৰ হাতৰ পৰা হেৰাইছিলে ফোন এটা কৰিব লাগিছিলে, তেতিয়া আমি সন্দেহ নকৰিলো হয়, সি ফোন কৰা নাইকিয়া, আৰু লগত লৈ গৈছে, ট্ৰেইনত কথাও শুনিছো দুটা একেলগে গৈছে, হ্যাঁ এতিয়া সি কৈছে হেৰালে বুলি আমি কেনেকে মানি ল'ম, লগত যোৱা মানুহটো ঘূৰি আহিছে, চুচৰি বাগৰি ভৰি ভাঙিছে বুলি কৈছে, ভৰি ভঙা নাইকিয়া, এনে ভৰি ভঙা মানুহটো খোজকাঢ়িব পাৰে নেকি, থানাত অকলে যাব পাৰিব নি ভৰি ভঙা মানুহটো? আমাক নুসুধাকে সি বাহিৰে বাহিৰে থানাত হাজিৰ হৈ দিছে, কেছ দিয়া বুলি গম পালে মানুহে, কোনোবা ক'লে বোলে কেছ দিছে বোলে তোমাৰ নামত, সি বাহিৰে বাহিৰে ট্ৰেইনৰ পৰা আহি তাত গৈছে থানাত গৈছে, সেইটো কৰিলে নহ'ব না, আমিতো শুনিব লাগিব কাণেৰে কেনেকে কি হৈছে কেনেকে কি হোৱা নাই। আমি ছাৰক ইমান কৈছো যে আপুনি আনক, আমি কথা কাষ শুনিম তাৰ মুখেদি, ছাৰ কি নাম আছিলে, ছাৰক অচি ছাৰক কৈছিলো যে আপুনি তাক উঠাই আনক, ছাৰে কৈছে বোলে উঠাই আনিম কালি পুৰহি ৰাতি বোলে উঠাই আনিব কৈছিলে, ভম বকিছে বোলে। দেৰগাঁৱৰ পৰা ইন্দু ফুকন মহন্তৰ ৰিপৰ্ট, অসম আদিত্য।